নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল অৱশেষত ভাৰতে জয়লাভ কৰিলে দ্বিতীয়খন টেষ্টত ইংলেণ্ডৰ বিৰুদ্ধে আৰু চিৰিজত এক একৰ সমতা স্থাপন কৰিবলৈ সক্ষম হ'ল আৰু তৃতীয়খন টেষ্ট মেচ পোন্ধৰ ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব গতিকে বৰ্তমান সময়ত যিটো এক এক সেইটো হ'ল দুই শূন্য হৈ যোৱা হ'লে ভাৰতৰ কাৰণে কিন্তু বহুত কষ্টকৰ হ'লহেঁতেন চিৰিজটোত জিকাৰ ক্ষেত্ৰত কাৰণ একেৰাহে তিনিখন জিকিব লাগিলেহেঁতেন তেতিয়া কিন্তু এতিয়া ভাৰতে যিটো কামবেক কৰিছে ভাল কামবেক কৰিছে গতিকে ভাল লাগিলে আমাৰ আৰু ক'বলৈ গ'লে ইংলেণ্ডে কিন্তু ভাল খেলিছে ইংলেণ্ডৰ ফালৰ পৰা যিমানখিনি ফাইট দিব পাৰি তেওঁলোকে সিমানখিনি দিছে সেইবাবে আমি দেখিবলৈ পালোঁ যে তেওঁলোকো খেলত আছিলে তেওঁলোকো খেলৰ পৰা বাহিৰ হৈ যোৱা নাছিলে আৰু তেওঁলোকেও কিন্তু জয়ৰ উদ্দেশ্য লৈ পেলাই নামিছিলে ফিল্ডত আৰু আজি আমি দেখিবলৈ পালোঁ যে যিটো তিনিশ নিৰান্নব্বৈ ৰাণৰ টাৰ্গেট দিছিলে সেইটো তেওঁলোকে অতিক্ৰম কৰিব নোৱাৰিলে তেওঁলোকে তিনিশ কৰিব নোৱাৰিলে দুশ বিৰান্নব্বৈ ৰাণত তেওঁলোক অল উইকেট হৈ গ'ল আৰু ঊনাসত্তৰ দশমিক দুই অ'ভাৰত তিনিকৈ কৰিব নোৱাৰিলে গতিকে এশ ছয় ৰাণত ভাৰতে জয়প্ৰাপ্ত কৰিবলৈ সক্ষম হ'ল গতিকে ভাৰতে যিটো লীড লৈছিলে যিখিনি টাৰ্গেট দিছিলে সেইখিনিৰ কাৰণে এইটো সম্ভৱ হ'ল বৃহৎ এটা বিশাল ৰাণৰ স্ক'ৰ কৰিছিলে তাৰ বাবে সম্ভৱ হ'ল বিশেষকৈ তিনিশ ছয়ানব্বৈ ৰাণ কৰিছিলে ভাৰতে প্ৰথম ইনিংছত ডেন দুশ তেপন্নত অল আউট কৰি পুনৰ ছেকেণ্ড ইনিংছত দুশ পঁচপন্ন ৰান কৰিছিলে তাৰ প্ৰত্যুত্তৰ দুশ বিৰান্নব্বৈ কৰিছিলে ইংলেণ্ডে গতিকে শেষৰ ইনিংছত দুশ বিৰান্নব্বৈ কৰিছে তিনিশৰ আশে পাশে ৰান কৰিছে অৰ্থাৎ আমি যদি ক'বলৈ যাওঁ তিনিশমান যদি টাৰ্গেট হৈ গ'লহেঁতেন তেতিয়া কিন্তু বিপদ আছিলে বা দুশ পঞ্চাছমান টাৰ্গেট দিলেহেঁতেন বা দুশ নব্বৈৰ আশে পাশে যদি টাৰ্গেট হ'লেহেঁতেন তেতিয়াও কিন্তু প্ৰব্লেম হ'লহেঁতেন কিন্তু থেংকছ টু আৱাৰ বেটাৰ্ছ আমাৰ ভাৰতীয় বেটাৰসকলশ্বী জয়ছোৱাল হওক আৰু লগতে বিশেষকৈ শুভমান গিল হওক এওঁলোকৰ বাবে সম্ভৱ হ'ল যে তেওঁ ই তেওঁলোকক ইমান বিশাল এটা স্ক'ৰৰ টাৰ্গেট দিবলৈ সক্ষম হ'ল তিনিশ নিৰান্নব্বৈ ৰাণৰ দৰে আৰু খেলখনত ক কথা ক'বলৈ গ'লে অশ্বিনে ভাল বলিং কৰিছে লগতে আমি যদি ক'বলৈ যাওঁ যশপ্ৰীত বুমৰা বহুত সুন্দৰ বলিং কৰিছে তেখেতে যিটো ছটা উইকেট লৈছিলে প্ৰথম ইনিংছত বলিঙত যদি আমি কথা ক'বলৈ যাওঁ প্ৰথম যেতিয়া বল মাৰিছিলে ইংলেণ্ডৰ প্ৰথম ইনিংছৰ কথা ক'বলৈ গ'লে তাত ছটা উইকেট লৈছিলে গতিকে সেই ছটা উইকেট কিন্তু গুৰুত্বপূৰ্ণ ছটা উইকেট আছিলে টাৰ্ণিং পইণ্ট আছিল এইখন খেলৰ ক্ষেত্ৰত আৰু সেইবাবে তেখেতক মেন অফ দ্য মেটচ দিয়া হৈছে এইখন খেলৰ ক্ষেত্ৰত এইখন খেল জিকোৱাৰ ক্ষেত্ৰত গতিকে সেই ছটা উইকেট কিন্তু বহুত ইম্পৰ্টেণ্ট আছিলে কাৰণ স্পিন স্পিন খেলিবলৈ সাধাৰণতে ইংলেণ্ডৰ বেটাৰসকলে প্ৰস্তুত হৈ আহে কিন্তু বুমৰা চিলেবাছৰ বাহিৰৰ পৰা অহা বস্তুৰ দৰে হৈ গৈছিলে গতিকে স্পিনৰ প্ৰভুত্ব থকা ঠাইত সাধাৰণতে য'ত সাধাৰণতে স্পিন ফ্ৰেণ্ডলি পিট্চ হয় তাত সাধাৰণতে এজন প্ৰেছাৰে উইকেট লোৱাটো ইমান সহজ কথা নহয় গতিকে বুমৰাহে নিশ্চিতভাৱে ভাল প্ৰদৰ্শন কৰিছে আৰু বুমৰাহ প্ৰাইম ফৰ্মত আহি গৈছে বুলি বৰ্তমান সময়ত আমি ক'ব পাৰোঁ বহুতে সুধি আছিলে যে নেক্সটখনত তিনি নম্বৰ মেচৰ পৰা বিৰাট কোহলি আহিব নেকি কিন্তু বিৰাট কোহলি হয়তো গোটেই ছিৰিজটোৰ পৰা বাহিৰ হ'ব নিচিনা লাগিছে তিনি নম্বৰ মেচখনলৈকে বিৰাট কোহলি অহাৰ কোনো সম্ভাৱনা নাই আমি শুনিবলৈ পাইছোঁ যে তেখেতে নিজৰ পত্নীৰ সৈতে বাহিৰত আছে আৰু হয়তো তেখেতৰ দ্বিতীয় সন্তান অহাৰ এনেকুৱা ধৰণৰ কথা এটা চলি আছে গতিকে তেখেত ভাৰতৰ বাহিৰত আছে গতিকে বৰ্তমান সময়ত তেখেতে তৃতীয়খন খেল খেলিবলৈ নাহে সেইটো আমি নিশ্চিতি দিব পাৰোঁ বাকী এই যদি গোটেই খেলখনৰ কথা ক'ব ক'বলৈ যাওঁ তিনিজনেই হিৰো আছে প্ৰথমতে আমি জয়ছোৱালৰ কথা ক'ব লাগিব দেন আমি ক'ব লাগিব শুভমান গিলৰ কথা আৰু দেন যশপ্ৰীত বুমৰাহৰ কথা এই তিনিজন হিৰ'ৰ কাৰণে কিন্তু সম্ভৱ হ'ল খেলখন জিকাটো বাকী ইণ্ডিয়ান স্পিনাৰসকলেতো নিজৰ কাম কৰিয়ে আছে জাদেজা নথকাটো অলপ মানে ভাৰতৰ কাৰণে মাইনাছ পইণ্ট হৈছে কাৰণ জাদেজাই আৰু উইকেট লয় মাজে মাজে উইকেট উলিয়াই থাকে আৰু বেটিঙতো অৱলান দিব পাৰে গতিকে জাদেজা হোৱাটো এটা মাইনাছ পইণ্ট হৈছে কিন্তু জাদেজা নথকাৰ পাছতো কিন্তু ভাৰতে কামবেক কৰিবলৈ সক্ষম হৈছে বাকী মুকেশ কুমাৰক খেলাইছিলে মুকেশ কুমাৰে বাৰু আমি যদি ক'বলৈ যাওঁ উইকেট ল'ব পৰা নাই ইমান তেওঁৰ ঠাইত স্বামী থাকিবলৈ কিন্তু স্বামী আমি শুনা মতে আঘাতপ্ৰাপ্ত হৈ আছিলে বাবে স্বামীক খেলোৱা হোৱা নাই গতিকে যিকি নহওক পোন্ধৰ তাৰিখ পোন্ধৰ তাৰিখৰ দিনটোত নেক্সটখন খেল অনুষ্ঠিত হ'ব আমি আশা কৰিম যে সেইখনো যিকো কাৰো এইটো চিৰিজত মানে অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হওক এতিয়াতো সমান সমান হৈ আছে এক এক গতিকে ইংলেণ্ডক যাতে সহজে এৰি নিদিয়ে আৰু মেইন কথাটো হ'ল যে অলপমান যদি ভাৰতে সহজ কৰি দিয়ে ঢিলা কৰি দিয়ে তেতিয়া কিন্তু ইংলেণ্ড আগবাঢ়ি যোৱাৰ বহুত চান্স আছে গতিকে ইংলেণ্ডে এনেকুৱা এটা খেল দিছে তেওঁলোককো কিন্তু মানিব লাগিব অলপমান যদি ঢিলা পৰি যায় তেওঁলোকৰ তেওঁলোকে কিন্তু আহি যায় খেলত গতিকে এইবাৰ ইংলেণ্ড টিমে কিন্তু বহুত মানে বেলেগ এটা লক্ষ্য লৈ আহিছিল তেওঁলোকৰ ফালৰ পৰা কোৱা হৈছিল যে এইখন খেলক তেওঁলোকে যদিওবা তিনিশ ৰাণো কৰিব নোৱাৰিলে তেওঁলোকে জয়ৰ বাবে নামিম বুলি কৈছিলে কিন্তু তিনিশ নিৰানব্বৈ ৰাণৰ টাৰ্গেটৰ পাছত তেওঁলোকে কৈছিলে যে আমি জ আমি জিকিবলৈ চাম গতিকে ড্ৰ কৰিতো ধৰি ৰাখিব নোৱাৰে কাৰণ দুদিন একেৰাহে বেটিং কৰি ধৰি ৰখাটো আউট নোহোৱাকৈ ধৰি ৰখাটো সহজ কথা নহয় আৰু এটা দিনটো বাকী ঠিকেই লাগৈয়ে ন গতিকে সহজ কথা নহয় টেষ্ট মেচত সাধাৰণতে বলিং ফ্ৰেণ্ডলি পিট্চ হৈ যায় সেইটো আমি দেখিবলৈ পাইছোৱেই গতিকে দুদিন ধৰি ৰখাটো সহজ কথা নহয় সেইবাবে জয়ৰ বাবে গৈছিলে কিন্তু জয়প্ৰাপ্ত কৰিব নোৱাৰিলে আৰু তাৰ বাবে আমি শ্বেয়াৰ দিব লাগিব ভাৰতীয় বলাৰসকলক গতিকে এই ভিডিঅ'টো ইমানেই সমাপ্ত কৰিলোঁ ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ লগৰবিলাকলৈ শ্বেয়াৰ কৰিব যিসকলৰ লগত আপোনালোকে ক্ৰিকেটৰ কথা আলোচনা কৰে তেওঁলোকক শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবসক্ৰাইব কৰি ঘণ্টাটোলৈ থাকিব নাপাঢ়িব তেতিয়াহ'লে আৰু এটা নতুন ভিডিঅ' লৈ প্ৰতিশ্ৰুতি মই বিদায় মানেচোন ধন্যবাদ